Studiot Mapapuri. APSC Kalankarir, Hastir, Miad Kukona, Humbare, Rakis Palok, Sotobosor, Karadon, the Bihile, Bihi Hadalote. Logo the Rakis Palok, Duilak, Tokar, Jorimana, Bihile, Bihi Hadalote. Botris Goraki Duhir, Hastir, Miad Kukona, Bihi Hadalote, Pihunan, Bihan, Isukit Kursil Kalankari, Samidur Roman, Bohonto Dolik, Dobosor, Karadon, the Logote, Ponsas, Hazar Tokar, Jorimana, Bihause, Untrizon of Saribosor, Karadon, the Logote, Dohazar Toka, Jorimana, and Duhi Hokolor, Saribosor, Karadon, Dohazar Toka, Jorimana. রাজ্য জিলা আয়ুক্তৰে মুখ্যমন্ত্ৰী বৈঠক লোকসেৱা ভৱনত জিলা আয়ুক্তৰ বৈঠকত কেহুতিয়া বান পৰিস্থিতি প্ৰতিবেদন দাখিল আয়ুক্তসকলৰ আইন শৃংখলা পৰিস্থিতিৰ প্ৰতিবেদন দাখিল কৰিছে আয়ুক্তসকলে 2 অক্টোবৰৰ পৰা আনুষ্ঠানিকভাৱে আৰম্ভ হ'ব উপজিলাৰ কামকাজ কামৰূপ জিলাত হ'ব দুখন উপজিলা প্ৰথমে অস্থায়ী কাৰ্যালয়ৰ পৰা চলিব উপজিলাৰ কামকাজ একেলগে চলিব স্থায়ী কাৰ্যালয়ৰ নিৰ্মাণ কাৰ্য কাংখ জিলা আয়ুক্তৰ বিৰুদ্ধে হৰব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা কিছমান জিলা ভাল কাম হোৱা নাই বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী গৰাকীয়ে জিলা ভিত্তিক বৈষম্য দূৰ কৰিবলৈ জিলা আয়ুক্তক নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে জিলা আয়ুক্তসকলক এদিন ফিল্ডত থাকি কাম কৰাৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে লগতে অতিৰিক্ত জিলা আয়ুক্ত সপ্তাহত দুদিন কামকাজ চোৱাচিতা কৰাৰ নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা অৰুণোদয় আঁচনিত হৈছে কিছু খেলিমেলি অৰুণোদয় দুৰ্নীতিৰ কথা স্বীকাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ হিতাধিকাৰীৰ ধন অন্য লোকে আত্মসাত কৰাৰ অভিযোগ পাছৰ পৰা 7% হিতাধিকাৰীয়ে পোৱা নাই অৰুণোদয় ধন অৰুণোদয় আঁচনিৰ প্ৰপত্ৰ পূৰণ কৰা জনেই অতিপিলৈ হিতাধিকাৰীৰ ধন আত্মসাত কৰা বুলি বিস্ফোৰক মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে মৃত্যু হোৱা ব্যক্তিৰ নামতো একাংশ পৰিয়ালে অৰুণোদয় আঁচনিৰ ধন উলিয়াই আছে বুলি অভিযোগ উত্থাপন কৰে মুখ্যমন্ত্ৰীয়ে জিলা আয়ুক্তসকলক এদিন ফিল্ডত থাকি কাম কৰাৰ নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰীয়ে লগতে অতিৰিক্ত জিলা আয়ুক্ত সপ্তাহত দুদিন কামকাজ চোৱা চিতা কৰাৰ নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা মঙ্গলবাৰে লোক নিৰ্মাণ বিভাগে উপায়ুক্তসকলক দেখুৱাব উপজিলাৰ কাৰ্যালয়ৰ নক্সা সোমবাৰে জিলা আয়ুক্ত সন্মিলনত এই মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই বেৰিকেড বনালে সমাধান নহয় সকলো সমস্যা মুখ্যমন্ত্ৰী বা ৰাজ্যপাল ভ্ৰমণৰ সময়ত বেৰিকেড দিয়াটো আলোচনা কৰি লব লাগে বুলি কলে মুখ্যমন্ত্ৰী গৰাকীয়ে লগতে ৰাইজে বেৰিকেড বেয়া পায় বুলি তেওঁ উল্লেখ কৰিলে চৰকাৰী কাৰ্যসূচীত কেৱল নিৰামিষ খাদ্য ব্যৱহাৰৰ নিৰ্দেশ দিলে চৰকাৰী কাৰ্যসূচীত আমিষ আহাৰে আপায়ন নকৰিবলৈ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে ৰাজ্যিক অতিথিৰ বাহিৰে আন কোনেও খোৱাব নোৱাৰিব আমিষ আহাৰ কোনো চৰকাৰী বিভাগেও খোৱাব নোৱাৰিব আমিষ আহাৰ আয়ুক্ত সমাৰোহত কনভয়ক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই দিলে কঠোৰ নিৰ্দেশ বিভিন্ন জিলাত মুখ্যমন্ত্ৰী ভ্ৰমণৰ সময়ত ডিএছপিয়ে মিলি 10খনৰ অধিক কনভয় হ'ব নোৱাৰিব বুলি সকিয়নি প্ৰদান কৰিলে ৰাজনৈতিক ব্যক্তিৰ কাৰণে এখন গাড়ী দিয়াৰহে পৰামৰ্শ মুখ্যমন্ত্ৰীগৰাকীয়ে আগষ্ট মাহত লক্ষীমপুৰত হ'ব কেবিনেট বৈঠক গুৱাহাটী বাহিৰত কেবিনেট অনুষ্ঠিত হলে একে সময়তে সকলো মন্ত্ৰীকে ৰাওনা নহ'বৰ বাবে নিৰ্দেশনা দিলে মুখ্যমন্ত্ৰীয়ে যান জট পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি প্ৰতিগৰাকী মন্ত্ৰীৰ ভ্ৰমণৰ মাজত নিৰ্দিষ্ট সময়ৰ ব্যৱধান ৰখাৰ নিৰ্দেশ দল শক্তিশালী কৰাৰ বাবে তৎপৰ এআইডিএফ সোমবাৰে দিছপুৰত এআইডিএফৰ কোৰ কমিটিৰ বৈঠক অনুষ্ঠিত হয় বদৰুদ্দিন আজমৰ অধ্যক্ষতাত অনুষ্ঠিত হ'ব বৈঠক দলীয় পদবী সাল সলনিক লৈও আলোচনা হ'ব নতুনকৈ গঠন হ'ব এআইডিএফৰ কেন্দ্ৰীয় কমিটি মঙলবাৰে অনুষ্ঠিত হ'ব এআইডিএফৰ বৰ্ধিত কাৰ্যনিৰ্বাহক ৰাজ্যত পুনৰ আৰক্ষী এনকাউণ্টাৰ হাজোৰ ভৈল্লাবৰীত কিশোৰী হত্যাকাৰীলৈ আৰক্ষীৰ গুলী আৰক্ষী এনকাউণ্টাৰত আহত হৈছে হত্যাকাণ্ডত অভিযুক্ত ৰাহুল হুছেইন গুলীবিদ্ধ ৰাহুলক ভৰ্তি কৰোৱা হৈছে গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত আৰক্ষী জিম্মাৰ পৰা পলায়নৰ চেষ্টা চলোৱাৰ সময়তে ৰাহুলক এনকাউণ্টাৰ কিশোৰী হত্যাকাণ্ডৰ সময়ত ব্যৱহাৰ কৰা বাইকখন দেওবাৰে নিশা চাংচাৰীৰ পৰা জব্দ কৰি আনি থকাৰ সময়তে আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰিছিল ৰাহুলে হত্যাকাণ্ডৰ পিছতে চাংচাৰীত আত্মগোপন কৰি থকা অৱস্থাত আৰক্ষীয়ে ৰাহুলক গ্ৰেপ্তাৰ কৰিছিল প্ৰেমৰ জালত পেলাই এগৰাকী হিন্দু কিশোৰীক হত্যা কৰি হাজো আৰক্ষীৰ জালত পৰিছিল হাজোৰ বৰম্বৈ ৰাহুল হুছেইন 25 জুলাইত বাক্টা ভৈলাবৰীৰ সংযোগী পথৰ এটা কালভাৰ্টৰ তলত উদ্ধাৰ হৈছিল এগৰাকী 15 বছৰীয়া কিশোৰীৰ মৃতদেহ প্ৰতি নিশাৰ পৰা নিখোজ কিশোৰীৰ মৃতদেহ উদ্ধাৰৰ পিছতে হাহাকাৰ লাগিছিল পৰিয়ালৰ মাজত কিশোৰীগৰাকী হত্যা কৰি ৰাহুলে কালভাৰ্টৰ তলত মৃতদেহ লুকুৱাই থোৱাৰো অভিযোগ উত্থাপন কৰিছিল পৰিয়ালৰ লোকে তিনিচুকীয়াৰ চেনাইৰাম উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সমীপত হত্যাকাণ্ড দেওবাৰে নিশা সংঘটিত হয় হত্যাকাণ্ড ৰৌচন শ্বাহ নামৰ লোকজনৰ কটাইৰে খোলখালিয়েকক আক্ৰমণ কৰে এই ঘটনাৰ পাছতে ৰৌচন শ্বাহকো আক্ৰমণ কৰে দুবিধে পাছত দুয়োকে পৰিয়ালৰ লোকে উদ্ধাৰ কৰি তিনিচুকীয়া অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰায় তিনিচুকীয়া চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাতে ৰৌচন শ্বাহৰ মৃত্যু হয় ৰৌচন শ্বাহৰ খোলখালিয়েকক উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰিছে পাৰিবাৰিক কণ্ডলৰ পৰিণতিতে দুয়োৰে মাজত সংঘাতৰ সন্দেহ কৰা হৈছে ডিমাহাজত সংঘটিত হৈছে অপহৰণৰ ঘটনা ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণত জড়িত কৰ্মীক অপহৰণ মাহুৰৰ লাইচঙৰ পৰা অপহৰণ কৰে দুজন কৰ্মী শুকুৰবাৰে নিশা 8-10 জনীয়া দলে অপহৰণ কৰে দুৰ্বৃত্তই অপহৃত লোককেইজন অনুসূয়া প্ৰজেক্টছ প্ৰাইভেট লিমিটেড নামৰ প্ৰতিষ্ঠানটো লাইচং কেম্পৰ পৰা অপহৰণ কৰি নিয়া হয় লোককেইজনক
লাইসং তামিংলাং 137 নং ৰাষ্ট্ৰ ঘাইপথ নিৰ্মাণৰ জড়িত আছিল লোককেইজন কোলা পোছাক পৰিহিত বন্দুকধাৰী এটা দলে অপহৰণ কৰে অপহৰণ কৰা ব্যক্তিকেইজন করিমগঞ্জৰ কাদিৰউদ্দিন আৰু হাইলাকান্দিৰ ইকবাল লস্কৰ ইয়াৰে কাদিৰউদ্দিন শ্রমিক যোগান ধৰা ঠিকাদাৰ আছিল আৰু ইকবাল লস্কৰ মিস্ত্ৰী আছিল অপহৰণৰ 48 ঘণ্টাৰ পিছতো এতিয়ালৈকে কোনো সুফুত্ৰ উলিয়াবলৈ সক্ষম হোৱা নাই আশ্চৰ্যজনকভাৱে কোনো সংগঠনেও এই পৰ্যন্ত ধন দাবী নাই কৰা ইয়াকে লৈ চেপা উত্তেজনা বিৰাজ কৰিছে ডিমা হাছন মঙ্গলদৈ ধূলা 15 নং ৰাষ্ট্ৰ ঘাইপথৰ ড্ৰাগ সহ এজন সৰবৰাহকাৰী আটক কৰা হৈছে ধূলা আৰক্ষীৰ অভিযানত আটক হৈছে খাটুনিয়াপাৰা গাঁৱৰ লোকমান আলী নামৰ সৰবৰাহকাৰীটো টিটটোৰ পৰা 11টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰা হৈছে গপুৰা শ্ৰী শ্ৰী মা কল্যাণী দেৱালয় চুৰিকাণ্ড মন্দিৰৰ লোহা চুৰ কৰি ৰঙা ঘৰ আলহী হল দুজন দেৱালয় পৰিচালনা সমিতিয়ে দিয়া এজাহাৰৰ ভিত্তিত ঘাঁহিগাঁও আৰক্ষীয়ে আটক কৰে যুগল দাস আৰু দুৰ্লভ দাস নামৰ দুটা চুৰক এই চুৰি চক্ৰৰ মূল নায়ক হৈছে সৰু ল'ৰা দাস এতিয়াও পলাত লামনিঙৰ ডুমৰ খোলা অঞ্চলত নিৰ্জম স্থানত এটা মৃতদেহ উদ্ধাৰ হৈছে মৃতদেহটো হৰলংফাৰ অঞ্চলৰ ৰিংকু মজুমদাৰ বুলি জানিব পৰা গৈছে বন্ধুৰ সৈতে পোৱা মাছ ধৰিবলৈ গৈ ৰহস্যজনক অৱস্থাত নিশা মৃতদেহ উদ্ধাৰ হোৱাত সৃষ্টি হৈছে চাঞ্চল্যৰ পৰৱৰ্তী সময়ত আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে মৰাণৰ পথালিবাম 7 নং লাইনত নৃশংস হত্যাকাণ্ড লোহাৰ ৰদেৰে মৰিয়াই মৰিয়াই পত্নীক হত্যা কৰি পলাল পাহান স্বামী গণেশ কৰ্মকাৰ পাৰিবাৰিক কণ্ডলৰ বাবে পত্নী পূজা কৰ্মকাৰক মৰিয়াই মৰিয়াই হত্যা কৰে পাহান স্বামী ইতিমধ্যে মৰাণ আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি তদন্ত অব্যাহত ৰাখিছে তামোলপুৰ জিলাৰ গুৰেশ্বৰৰ ভেবাৰী গুৰ্ম গাঁৱত এগৰাকী কিশোৰীক ধৰ্ষণৰ অপচেষ্টা গেলামালৰ দোকানৰ ভিতৰত খগেন ডেকা নামৰ লম্পত্তে 15 বছৰীয়া নাবালিকাক ধৰ্ষণৰ অপচেষ্টা চলায় পাছত ভুক্তভোগী নাবালিকাগৰাকীৰ পিতৃয়ে ৰঙিয়া থানাত গোচৰ দিয়ে আৰু সেই গোচৰৰ ভিত্তিতে খগেন ডেকাক আটক কৰি জেললৈ প্ৰেৰণ কৰা হৈছে উত্তৰ গুৱাহাটীত পুনৰ চুৰিকাণ্ড শিলশাকুৰ পবিত্ৰ দাসৰ ঘৰত কোনো নথকাৰ সুযোগ লৈ চোৰে চলালে লুটপাত চোৰে লক্ষাধিক টকা সা সামগ্ৰী আৰু সোণৰ আ অলংকাৰ লুট কৰি লৈ যায় ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে মহানগৰীৰ লতাশিল আৰক্ষীৰ জালত পৰিছে এজন সোণাৰীৰ লগতে দুই চিলনী চোৰ ধৃত দুই চিলনী চোৰে থপিয়াই অনা সোণৰ চেইন পল্টন বজাৰ নিউ গীতাঞ্জলি জুৱেলাৰ্ছৰ স্বত্বাধিকাৰী প্ৰহ্লাদ বাৰ্মাৰ ওচৰত বিক্ৰী কৰে আৰু এই ঘটনাত জড়িত সোণাৰী ব্যৱসায়ী প্ৰহ্লাদ বাৰ্মা আৰু দুই চিলনী চোৰ বিৰল হুছেইন অমন গিলক গ্ৰেপ্তাৰ কৰা হৈছে শিলচৰৰ মুকাম ৰোডত এগৰাকী কিন্নৰ মৃতদেহ উদ্ধাৰ হৈছে এটা ঘৰৰ ডিঙিত চিপ লগোৱা অৱস্থাত উদ্ধাৰ হৈছে লিজু হিজৰা ওৰফে বাটাচি নামৰ লোকজনৰ মৃতদেহ দীৰ্ঘদিন ধৰি শিলচৰৰ মুকাম ৰোডত এটা ঘৰত ভাড়া কৰি আছিল বাটাপি ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে মহানগৰীৰ পাঞ্জাবাৰী মছজিদত মৃতদেহ উদ্ধাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে পাঞ্জাবাৰী ঈদগাহ মছজিদৰ বাথৰুমত উদ্ধাৰ হৈছে এটা মৃতদেহ মৃতদেহটো তাছৰিকুৰ জামান আহমেদ ফাকৰুদ্দিন আলী আহমেদনগৰ মছজিদত এই ঘটনাটো সংঘটিত হৈছে শ্বিলঙৰ নংমিনচঙত চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে এখন চৰকাৰী জিপচি বাহনত অগ্নিসংযোগ কৰে কোনো জুপিটাৰ নংমিনচং উমক দৈতৰ ডাকঘৰৰ সমীপত এই ঘটনাটো সংঘটিত হৈছে সোমবাৰে পুৱতে নিশা প্ৰায় 3 বজাত সংঘটিত হৈছে এই ঘটনা অগ্নিদগ্ধ বাহনখন PWD বিভাগৰ আছিল আৰু ঘটনা সন্দৰ্ভত থানাত এজাহাৰ দাখিল কৰা হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে শপত গ্ৰহণ অধ্যাপক ডঃ ৰণী গোপাল মহন্তৰ শপত বাক্য পাঠ কৰোৱালে ৰাজ্যপাল গোলাপ চান্দ কাটাৰীয়ে শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকে শিক্ষামন্ত্ৰী ডঃ অনুজ পেগু গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য শপত গ্ৰহণ অনুষ্ঠানতে ভট্টদেৱ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে শপত গ্ৰহণ কৰে অধ্যাপক ডঃ ধনপতি ডেকাই ৰবীন্দ্ৰনাথ ঠাকুৰ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে শপত গ্ৰহণ মানৱেন্দ্ৰ দত্ত চৌধুৰী একেৰাহে দ্বিতীয়বাৰৰ বাবে বিশ্বনাথ চাৰিআলিত বিস্ফোৰণ ঘটিল ট্ৰান্সফৰ্মাৰৰ শনিবাৰে নিশা বিশ্বনাথ চাৰিআলি বিদ্যুৎ উপসংমণ্ডলৰ কণ্ট্ৰল ৰুমৰ এটা ট্ৰান্সফৰ্মাৰ বিস্ফোৰণৰ পাছত দেওবাৰে নিশা পুনৰ আন এটা ট্ৰান্সফৰ্মাৰ বিস্ফোৰণ ঘটে গুৱাহাটীৰ পৰা অহা অভিযন্তাৰ এটা দলে মেৰামতি কৰাৰ পাছতে পুনৰ কাৰ্যক্ষম হৈ উঠিছিল বিশ্বনাথ উপসংমণ্ডলৰ কণ্ট্ৰল ৰুম কিন্তু দেওবাৰে নিশা পুনৰ বিস্ফোৰণ ঘটে আন এটা ট্ৰান্সফৰ্মাৰ ইফালে কণ্ট্ৰল ৰুম বিকল হলেও অস্থায়ীভাৱে বিদ্যুৎ যোগান ধৰি আছিল যদিও দ্বিতীয়টো ট্ৰান্সফৰ্মাৰো বিকল হৈ পৰে গুৱাহাটীৰ পৰা অহা অভিযন্তাৰ দলে অহৰহ চেষ্টা চলাই আছে বিকল হোৱা কণ্ট্ৰল ৰুমটো পুনৰ কাৰ্যক্ষম কৰিবলৈ উল্লেখযোগ্য যে শনিবাৰে হোৱা প্ৰথমটো ট্ৰান্সফৰ্মাৰ বিস্ফোৰণৰ ফলত অগ্নিকাণ্ডৰ সৃষ্টি হৈছিল কণ্ট্ৰল ৰুমত উৎকট গৰমৰ মাজতে 3 দিন ধৰি বিদ্যুৎ সেৱা ব্যাহত হোৱা জমৰ যাতনা ভুগিবলগীয়া হৈছে বিশ্বনাথ ৰাইজে বিশ্বনাথ কৃষি মহাবিদ্যালয়তো পৰীক্ষাৰ্থীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে কাৰণ বিগত 3 দিন ধৰি বিশ্বনাথ চাৰিআলি পাৱাৰ হাউচ বিকল হোৱাৰ বাবে পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাব পৰা নাই পৰীক্ষাৰ্থীসকলে যাৰ বাবে পৰীক্ষাত অৱতীৰ্ণ নহৈ প্ৰতিবাদত নামিছে এতিয়া ছাত্ৰ ছাত্ৰীসকলে কৃষি মহাবিদ্যালয় পৰীক্ষা পিছুৱাই দিয়াৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিছে কাৰেণ্ট নথকাৰ বাবে হোষ্টেলত নাছিল পানী বিদ্যুতৰ সংযোগ ব্যাহত হোৱাৰ বাবে পঢ়া শুনা কৰিব পৰা নাছিল হোষ্টেলৰ ছাত্ৰ ছাত্ৰীসকলে সোমবাৰে অসমৰ আটাইকেইখন কৃষি মহাবিদ্যালয়তে আছিল দ্বিতীয় ষাণ্মাসিকৰ পৰীক্ষা মহাবিদ্যালয় কৰ্তৃপক্ষ হোষ্টেলসমূহত জেনেৰেটৰ যোগান নধৰাৰ অভিযোগ ছাত্ৰ ছাত্ৰীসকলৰ
লোকসভা নিৰ্বাচনৰ পাছত বিপিএল দলৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভা বাক্সা জিলাৰ আদলবাৰীত বিপিএফ দলৰ সভাপতি হাগ্ৰামা মহিলাৰী সভাপতিত্বত অনুষ্ঠিত হয় এই কাৰ্যনিৰ্বাহক সভা কাৰ্যনিৰ্বাহক সভাত অংশগ্ৰহণ কৰি বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰী বিপিএলক তীব্র কটাক্ষ কৰে দেওবাৰে নিশা ধুবুৰী গৌৰীপুৰৰ গদাধৰ নৈত নাও দুৰ্ঘটনাত সন্ধানহীন হোৱা এজনৰ মৃতদেহ উদ্ধাৰ হৈছে মৃত লোকজন সাজুৱাৰ কুটি গাঁৱৰ উল্লাবাস বুলি জানিব পৰা গৈছে নিশা প্ৰায় 9 বজাত পুত্ৰক পাৰ কৰিবলৈ টুলুঙা নাৱেৰে গৈ থকা অৱস্থাত দুৰ্ঘটনাটো সংঘটিত হয় মহানগৰীৰ বৰা গাঁৱৰ পৰা জালুকবাৰী অভিমুখী পথত ভয়ংকৰ পথ দুৰ্ঘটনা এখন দ্ৰুতবেগী বলেৰ' বাহনে খুন্দা মাৰিলে এখন স্কুটি দুৰ্ঘটনাত বলেৰ' চালক তথা স্কুটি আৰোহী আহত হয় আহতসকলক GMCHত ভৰ্তি কৰোৱা হৈছে সৰ্থেবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা সোমবাৰে পুৱা বলবমলৈ যোৱা এখন বাহন দুৰ্ঘটনাগ্ৰস্ত হয় ভয়াৱহ এই দুৰ্ঘটনাত কথমপি প্ৰাণ ৰক্ষা পৰিল মহিলা শিশুসহ 8 গৰাকী যাত্ৰী হৰভোগৰ বেকী নদীৰ পৰা ঘৰলৈ আহি থকা অৱস্থাত সংঘটিত হয় দুৰ্ঘটনাটো বৰ্তমান সুস্থ হৈ উঠিছে হাৰ্টথ্ৰব জুবিন গাৰ্গ আজি ICUৰ পৰা কেবিনলৈ অনা হ'ব জুবিনক গুণমুগ্ধ ভিৰৰ বাবে দেওবাৰে নিশা ছেমি ICUতে ৰাখিছিল জুবিনক আজি স্বাস্থ্য পৰীক্ষাৰ ৰিপৰ্ট অহাৰ পিছতে জুবিনক ঘৰলৈ যাবলৈ দিয়াৰ সিদ্ধান্ত ল'ব চিকিৎসকে দেওবাৰে পুৱাই হঠাৎ অসুস্থ হৈ পৰিছিল জুবিন গাৰ্গ ডিব্ৰুগড় চহৰৰ মিলন নগৰৰ জে লাইনত ভয়ংকৰ অগ্নিকাণ্ড চহৰখনৰ মিলন নগৰৰ নতুন চিৰিং গাঁৱত সংঘটিত হয় বিধ্বংসী অগ্নিকাণ্ড ভূপেন দত্ত নামৰ লোকজনৰ ঘৰত ভাড়াতীয়া হিচাপে থকা মিহিৰ চৰকাৰ নামৰ ব্যক্তিজনৰ ঘৰত গেছ চিলিণ্ডাৰ বিস্ফোৰণ হোৱাত মিহিৰ চৰকাৰ আৰু তেওঁৰ পত্নী মীৰা চৰকাৰ আঘাতপ্ৰাপ্ত হয় কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উপসভাপতি চেফ পাৱক হানি খোজে হত্যাৰ অপচেষ্টা জনায় ভুক্তভোগী এজাহাৰ দাখিল কৰাৰ পিছতো জনাই আৰক্ষীত নাই গোচৰ পঞ্জীয়ন নকৰা জনাই আৰক্ষী ভৎসনা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ চাৰিলেন যুক্তৰাষ্ট্ৰ ঘাইপথ নিৰ্মাণৰ বিসংগতিপূৰ্ণ কামৰ বাবে জলমগ্ন হ'ল কাকজান প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ দেওবাৰে নিশাৰ পৰা হোৱা মুখলধাৰ বৰষুণৰ ফলত প্ৰতিটো কোঠাত সোমাল পানী ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী প্ৰতিষ্ঠানে পানী ওলাই যোৱা পথসমূহ বন্ধ কৰি দিয়াৰ বাবে স্বাস্থ্য কেন্দ্ৰটোত সোমাল পানী জাজিমুখৰ বানত ক্ষতিগ্ৰস্ত হোৱা শিক্ষাৰ্থীসকলক সকাহ দিয়াৰ উদ্দেশ্যে শৈক্ষিক সামগ্ৰী বিতৰণ তিয়ক আঞ্চলিক আৰু জাজিমুখ শাখাৰ ছাত্ৰ সন্থাই 800 ছাত্ৰ-ছাত্ৰীৰ মাজত বিতৰণ কৰে শৈক্ষিক সামগ্ৰী উক্ত সামগ্ৰী বিতৰণ অনুষ্ঠানত চৰকাৰক জাজিমুখৰ বান গৰাখহনীয়া স্থায়ী সমাধানৰ দাবী তোলে সংগঠনটোৱে বান বিধ্বস্ত মৰাণৰ খোৱাং অঞ্চলত এতিয়া কৃষকৰ হাহাকাৰ অৱস্থা বানত খেতি পথাৰ সকলো নষ্ট হোৱাৰ পাছত এতিয়া ভূই ৰুবলৈ কৃষকৰ ওচৰত নাই কঠীয়া কৃষিৰ ওপৰত নিৰ্ভৰশীল কাৱৈমাৰী গেৰগেৰী মইনাগাঁও দলনিকুৰ ইত্যাদি গাঁৱৰ কৃষকসকলৰ এতিয়া নাজল নাথল অৱস্থা নিৰ্মাণৰ পাছতে বিধ্বস্ত হৈ পৰিল শিৱসাগৰ আখৈপুটীয়া আৰু ডিমৌ চৰগুৱা সংযোগী বহু কোটিটকীয়া দিচাং দলংখন অতি বিসংগতিপূৰ্ণভাৱে আৰু অনিয়মেৰে ঠিকাদাৰে দলংখন নিৰ্মাণ কৰাৰ বাবে পুনৰ দলংখন নিৰ্মাণ কৰিবলগীয়া হোৱা ঘটনাই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে পূৰ্বৰ ঠিকাদাৰে ৰাইজৰ জীৱনক লৈ হেতালি খেলি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰি নিৰ্মাণ কৰিছিল পকী দলংখন যাৰ ফলত যাতায়াতৰ বাবে মুকলি কৰা দলংখন কম দিনৰ ভিতৰতে কেতবোৰ গুৰুত্বপূৰ্ণ অংশ বহি যোৱাৰ লগতে বিধ্বস্ত হৈ পৰে ইয়াৰ পৰিপ্ৰেক্ষিতত ঠিকাদাৰ সলনি কৰি দলংখনৰ ওপৰৰ অংশ ভাঙি পুনৰ নিৰ্মাণ কৰিবলগীয়া হয় পুত্ৰৰ লাঞ্চনাৰ বাবে স্মৃতিশক্তি হেৰুৱাই আনৰ ঘৰত আশ্ৰয় ল'বলগীয়া হৈছে এগৰাকী মাতৃয়ে মাজু পুত্ৰ দিবুল শৰ্মা আৰু পত্নীৰ দ্বাৰা অৱহেলিত বিনাপানী বৰদলৈ নামৰ মহিলাগৰাকীয়ে আশ্ৰয় দিছে টংলা মৌগাঁও উচ্চ মাধ্যমিক বিদ্যালয়ৰ অৱসৰী প্ৰধান শিক্ষক গণেশ শৰণীয়াই নিজৰ ঘৰতে ৰাখি বিগত 2 বছৰে মাতৃগৰাকীৰ চোৱা চিতা কৰি আহিছে বেলতলা ছাত্ৰ সন্থাৰ শৈক্ষিক সভা আৰু বিশেষ অভিনন্দন অনুষ্ঠান দেওবাৰে বেলতলা মহাবিদ্যালয়ত আয়োজন কৰা এই অনুষ্ঠানত 125 গৰাকী কৃতি শিক্ষাৰ্থীক সম্বৰ্ধনা জনোৱা হয় লগতে 22 দিনীয়াকৈ অনুষ্ঠিত হোৱা গ্ৰীষ্মকালীন কৰ্মশালা পাঠদান কৰা 8 শিক্ষক-শিক্ষয়িত্ৰীক সম্বৰ্ধনা জনোৱা হয় দৰঙৰ বানপীড়িত কৃষকসকলক কঠীয়া যোগান ধৰিবৰ বাবে সাজু দৰং জিলা কৃষি বিভাগ বছৰৰ প্ৰথমটো বানত জিলাখনৰ বিশেষকৈ মঙলদৈ সমষ্টি আৰু চিপাঝাৰ সমষ্টিৰ বিভিন্ন প্ৰান্তত প্ৰলয়ংকাৰী বানত বিধ্বস্ত হৈছিল কৃষকৰ শালি ধানৰ কঠীয়া বাক্সাৰ চৌকীত নিৰ্মাণ কৰা কোটিটকীয়া কৃষি বান্ধক লৈ অসন্তুষ্ট কৃষক ৰাইজৰ প্ৰায় 3 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা কৃষি বান্ধটো ভাৰত ভূটান সীমান্তৰ কৃষক ৰাইজৰ পানীৰ সকাহ দিয়াৰ বাবে নিৰ্মাণ কৰা হৈছিল কিন্তু বান্ধটোৰ গাৰ্ডৱাল সঠিকভাৱে নিদিয়াত এতিয়া গৰাখহনীয়া আৰম্ভ হৈছে যিকোনো মুহূৰ্তত পানীৰ তীব্ৰ সোঁতত বান্ধটো ভাঙি যোৱাৰ সম্ভাৱনা আছে কিন্তু নিৰ্মীয়মান কৃষি বান্ধটোৰ গাৰ্ডৱালসমূহ চাপৰ হোৱাৰ লগতে ৱালৰ কাষেৰে গৰাখহনীয়াৰ সৃষ্টি হোৱাত ৰাইজে তীব্ৰ সন্তুষ্টি প্ৰকাশ কৰিছে আদগাঁৱত বন বিভাগে আজিও সন্ধান উলিয়াব নোৱাৰিলে বন ৰজাৰ সুন্দৰবনৰ পৰা অনা জালৰ বিহু ফালি প্ৰকাণ্ড ঢিকিয়াপতীয়া বাঘে পলায়ন কৰাৰ পিছতে সন্ধান উলিয়াব পৰা নাই বন বিভাগে হাতী আৰু ড্ৰোনৰ সহায়ত বাঘৰ সন্ধান বিচাৰিছে বন বিভাগে 29 জুলাই দিনটো আন্তৰ্জাতিক ব্ৰাক্ষ দিৱস পালন কাজিৰঙাটো ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ সহযোগত প্ৰকৃতিপ্ৰেমী সংস্থা দ্য কৰ্বেট ফাউণ্ডেশ্যনৰ উদ্যোগত আয়োজন কৰা হৈছে ব্ৰাক্ষ দিৱস শেহতীয়া তথ্য অনুসৰি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনত প্ৰায় 134টা বাঘ থকাৰ ধাৰণা কৰা হৈছে
29 জুলাই দিনটো আন্তঃৰাষ্ট্ৰীয় বাঘ দিৱস প্ৰতি বছৰে 29 জুলাইত উদযাপন কৰা হয় গ্লোবেল টাইগাৰ ডে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়াপাহাৰ বনাঞ্চলত বন্যপ্ৰাণী স্বেচ্ছাসেৱী অনুষ্ঠান আৰণ্য কৰ্তৃপক্ষত উদযাপন কৰা হয় আন্তঃৰাষ্ট্ৰীয় বাঘ দিৱস মৰাণৰ খোৱাঙত বনৰীয়া মহৰ আক্ৰমণ খোৱাং আঞ্চলিক বন বিষয়াৰ কাৰ্যালয়ৰ অন্তৰ্গত বুঢ়ী খোৱাং গাঁৱত বনৰীয়া মহৰ আক্ৰমণত এজন লোকৰ মৃত্যু হোৱাৰ লগতে আন এজন গুৰুতৰভাৱে আহত হয় অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন অৱস্থাত মৃত্যু হয় আহত দেৱেশ্বৰ চেলেং নামৰ লোকজন বিগত দুটা মাহত খোৱাং আঞ্চলিক বন বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত তিনি নং চৰাইহাবি গাঁও দেৱাচালিকে ধৰি কেইবাখনো গাঁৱত বনৰীয়া মহে সন্ত্ৰাস চলাইছে বনৰীয়া মহৰ আক্ৰমণত তিনিজনকৈ লোক আহত হৈছিল কাজিৰঙা পৰ্যটন ক্ষেত্ৰত অধিক গতিশীল কৰাৰ প্ৰয়াসেৰে বিশেষ পদক্ষেপ গ্ৰহণ কাজিৰঙালৈ অহা দেশী বিদেশী পৰ্যটকক কেৱল ৰাষ্ট্ৰীয় উদ্যান দৰ্শন বা গতানুগতিক এক ধাৰাৰ মাজত সীমাবদ্ধ ৰখাৰ বিপৰীতে কিছু নতুনত্ব দিয়াৰ প্ৰয়াস কৰিছে পৰ্যটন উদ্যোগী অভিজিত গগৈয়ে অভিজিৎ গগৈয়ে সামৰি লৈছে অসমৰ জাতীয় জীৱন সম্পৃক্ত হৈ থকা গ্ৰাম্য পৰ্যটনৰ কিছু দিশ এই উদ্দেশ্যে কাজিৰঙাৰ গেলেকীত আৰম্ভ কৰা হৈছে চেৰেৰী নেটি পুখুৰী পাৰ নামৰ এখন ফাৰ্ম য'ত পৰ্যটকৰ মনোৰঞ্জনৰ আন সুবিধাৰ লগতে থাকিব পৰ্যটকৰ বৰশী বোৱাৰ সুবিধা দেৱাৰে বৰশী বোৱাৰ প্ৰতিযোগিতাৰে শুভাৰম্ভ কৰা হয় ফাৰ্মখন একেলগে আৰম্ভ কৰা হয় বছৰজোৰা বৰশী বোৱাৰ টুৰ্ণামেণ্ট প্ৰথম দিনা প্ৰতিযোগিতাত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ প্ৰায় 20 গৰাকী প্ৰতিযোগী আটাইতকৈ ডাঙৰ মাছটো বৰশী ধৰাৰ উদ্যমেৰে অৱতীৰ্ণ হয় প্ৰতিযোগিতাত সোমবাৰে হাজাৰ হাজাৰ বোলবম যাত্ৰীৰ সমাগমেৰে উখল মাখল হৈ পৰিল কলিয়াবৰৰ হাতীমৰা মন্দিৰ চৌহদ শিৱভক্তৰ নাম কীৰ্তনেৰে মুখৰিত হাতীমৰা মন্দিৰ দেওবাৰে নিশাৰে পৰা হাতীমৰা দুৰ্গা মন্দিৰ চৌহদৰ শিৱ মন্দিৰলৈ সমাগম ঘটে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ হাজাৰ হাজাৰ বোলবম যাত্ৰী লোকে লোকাৰণ্য হৈ পৰে হাতীমৰা মন্দিৰ চৌহদ পবিত্ৰ শাওণ মাহৰ দ্বিতীয়টো সোমবাৰ উপলক্ষে ভাৰত ভূটান সীমান্তত অৱস্থিত বৈচম্পা দেৱী মন্দিৰত ভক্তৰ ভিৰ পুৱা পাহাৰৰ তিলাত অৱস্থিত মন্দিৰটোত শাওণ মাহত মনৰ কামনা পূৰণাৰ্থে ভিন্ন প্ৰান্তৰ ভক্তই আহি সেৱা লয় শাওণ মাহৰ দ্বিতীয়টো সোমবাৰে একাংশ শিৱভক্তৰ পদব্ৰজে গৈ শিৱক আৰাধনা কৰাৰ বিপৰীতে একাংশই শিৱভক্তিৰ নামত উলংঘা কৰিছে যান বাহনাই জাগৃত হেলমেট পৰিধান নকৰাকৈ এখন বাইকত 4 জনকৈ আৰোহী উঠি বোলবমৰ নামত ভংগ কৰিলে যান বাহনাই বোলবমৰ বাবে ৰাজ্য প্ৰান্তে প্ৰান্তে মঠ মন্দিৰত ব্যাপক হাৰত ভক্তৰ ভিৰ হৈছে তাৰ সমান্তৰালকৈ গুৱাহাটী মন্দিৰসমূহতো ভক্তৰ ভিৰ দেখিবলৈ পোৱা গৈছে সোমবাৰে পামহি ডাকিনী পাহাৰস্থিত ভীমাশংকৰ মন্দিৰতো পুৱাই নিশাৰ পৰা পুৱতি নিশাৰ পৰা ভক্তৰ লানি নিচিনা ফুট ববলৈ আৰম্ভ কৰিছে হোজাই আৰু নগাঁও জিলাৰ সীমান্তৱৰ্তী 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ৰেংবেং অঞ্চলত সৃষ্টি হয় ব্যাপক যানজঁটৰ দেওবাৰে নিশা ধৰ্মাৱলম্বী লোকসকলে পালন কৰা বোলবমৰ বাবে সৃষ্টি হয় তীব্ৰ যানজঁটৰ জোনাই এগৰাকী আইতাই ধৰ্মীয় অনুষ্ঠানৰ নামত দান কৰিলে নিজৰ ঘৰৰ ভেটিৰ দুবিঘা মাটি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ সংঘ সমাজলৈ নিজৰ ঘৰৰ ভেটিৰ দুবিঘা মাটি আগবঢ়োৱা 90 বছৰীয়া আইতা কম্পতি পেগুৰীৰ পদক্ষেপক সকলোৱে শলাগ লৈছে জালুকবাৰী বিধানসভা সমষ্টিৰ সেউজ মাণ্ডাকাটা এতিয়া বন মাফিয়াৰ সন্ত্ৰাস সেইফালৰ পৰা সেউজ মাণ্ডাকাটা পাহাৰৰ বক্ষ খনন কৰিছে বন মাফিয়াই জনৈক মাৰাক ৰঞ্জু ৰুবুল লাৰু অংশুমান নামৰ বন মাফিয়াই নিয়ম মাফিক বিভাগীয় নথিৰে এফালৰ পৰা তহিলং কৰিছে মাণ্ডাকাটা পাহাৰৰ বক্ষ বাক্সাৰ বৰমাৰ মাজগাঁও জনকল্যাণ যুৱ সংঘৰ উদ্যোগত শিল্প সাহিত্য সংস্কৃতিৰ এদিন শীৰ্ষক কাৰ্যসূচী গ্ৰীষ্ম বন্ধৰ সময়ছোৱাত ছাত্ৰ ছাত্ৰীসকলৰ ব্যস্ত কৰি ৰখাৰ মানসেৰে বৰমাৰ বাংনাবাৰী মাজগাঁৱত জনকল্যাণ যুৱ সংঘৰ উদ্যোগত দেওবাৰে গীতে মাতে কবিতাৰে এটা জীপাল সন্ধিয়া কাৰ্যসূচী ৰূপায়ণ কৰা হয় শোণিতপুৰৰ চেঙেলিমাৰীত কোচ ৰাজমুখী লোকনৃত্য কৰ্মশালা শোণিতপুৰৰ চেঙেলিমাৰীত অসম চৰকাৰৰ কোচ ৰাজমুখী উন্নয়ন পৰিষদৰ উদ্যোগত তথা শোণিতপুৰ জিলা কোচ ৰাজমুখী সন্মিলনী আৰু আক্ৰাছৰ সহযোগত অনুষ্ঠিত এই কৰ্মশালাত বহু প্ৰশিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰে শিৱসাগৰৰ যুৱদল প্ৰেক্ষাগৃহত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হয় শিশু নাট সমাৰোহ দেওবাৰে এই নাট সমাৰোহত এইবাৰ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ 41টা নাট্য দলে অংশগ্ৰহণ কৰে গোৱালপাৰা আগিয়া ৰামপুৰস্থিত বাদুংডুপ্পা কলাকেন্দ্ৰত শিশুনাট সমাৰোহ আয়োজন হৈছে বাদুংডুপ্পা কলাকেন্দ্ৰৰ বাকৰিত 3খনকৈ শিশুনাটেৰে অনুষ্ঠিত হৈছে নাট সমাৰোহখনি 3 জুলাইৰ পৰা কলাকেন্দ্ৰটোত বাকৰিত 25 দিনীয়াকৈ শিশুসকলৰ ওপৰত নাটৰ কৰ্মশালা অনুষ্ঠিত হৈছে বিটিআৰৰ চিনেমা আৰু থিয়েটাৰ বিভাগৰ উদ্যোগত আয়োজিত সৃষ্টিধৰ্মী কৰ্মশালাৰ সামৰণি পৰিছে 6 জুলাইৰ পৰা 28 জুলাইলৈ অনুষ্ঠিত উক্ত কৰ্মশালাখনিত বিটিআৰৰ কোকৰাঝাৰ চিৰাং বাক্সা ওদালগুৰি আৰু তামোলপুৰ জিলাত আয়োজন কৰা হৈছিল কলকাতাৰ নেতাজী ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হয় অষ্টম বাৰ্ষিক ইণ্ডিয়ান চেলেঞ্জাৰ্ছ কাপ কাৰাটে প্ৰতিযোগিতা এই প্ৰতিযোগিতাত বৃহৎ সফলতা অৰ্জন কৰিছে হাজোৰ বহনীমান কাৰাটে একাডেমী একাডেমীখনৰ 10গৰাকী খেলুৱৈৰ দলটোৱে লাভ কৰিবলৈ সক্ষম হৈছে 4টা সোণ 3টা ৰূপ আৰু 6টা ব্ৰঞ্জ পদকসহ মুঠ 13টা পদক ভাৰতীয় ক্ৰিকেট দলৰ স্থান দখল কৰা অসমৰ 2 ক্ৰিকেটাৰৰ পিতৃ মাতৃ প্ৰশিক্ষকক সম্বৰ্ধনা জনোৱা হয় ক্ৰিকেটাৰ উমা ছেত্ৰী ৰিয়ান পৰাগৰ পিতৃ মাতৃ আৰু প্ৰশিক্ষকক অসম ক্ৰিকেট সন্থাই বৰ্ষাপাৰা ষ্টেডিয়ামৰ প্ৰেক্ষাগৃহত সম্বৰ্ধনা জ্ঞাপন কৰে সোণাপুৰৰ মিনি ষ্টেডিয়ামত 17 বছৰ অনুৰ্ধৰ আন্তঃজিলা ফুটবল খেল অসম চৰকাৰৰ যুৱ আৰু ক্ৰীড়া কল্যাণ বিভাগৰ উদ্যোগত অনুষ্ঠিত হয় নৰেন্দ্ৰ নাৰায়ণ সিংহা মেমৰিয়েল ফুটবল খেল
17 বছৰ অনুৰ্ধৰ আন্তঃজিলা ফাইনেল ফুটবল খেলখন মৰিগাঁও আৰু কামৰূপ মহানগৰ জিলাৰ মাজত অনুষ্ঠিত হয় কামৰূপ মহানগৰ দলে মৰিগাঁও দলক 5-1 গলৰ ব্যৱধানত পৰাস্ত কৰে নলবাৰী বাহিৰে ৰাজ্যৰ আটাইকেইখন জিলাৰ দলসমূহে অংশগ্ৰহণ কৰে এই টুৰ্ণামেণ্টত ভাৰতীয় শ্বাটলাৰ এইচ এছ প্ৰণয় পুৰুষৰ একক শাখাত অগ্ৰগতি গ্ৰুপ কেৰ প্ৰাৰম্ভিক খেলত জাৰ্মান শ্বাটলাৰ ফেবিয়ান ৰথক 21-18 আৰু 21-12 পইণ্টেৰে দুটা গেমতে পোনপটীয়াকৈ জয়লাভ কৰিলে এইচ এছ প্ৰণয় পেৰিছ অলিম্পিকত জাপানৰ দখলত 4টা স্বৰ্ণ 2টা ৰূপ 1টা ব্ৰঞ্জৰ পদক দ্বিতীয় স্থানত অষ্ট্ৰেলিয়াৰ 4টা স্বৰ্ণ 2টা ৰূপৰ আমেৰিকাৰ দখলত 3টা স্বৰ্ণ 6টা ৰূপ আৰু 3টা ব্ৰঞ্জ ফ্ৰান্সৰ দখলত 3টা স্বৰ্ণ 3টা ৰূপ আৰু 2টা ব্ৰঞ্জৰ পদক ভাৰতৰ দখলত এই পৰ্যন্ত 1টা ব্ৰঞ্জৰ পদক পেৰিছ ষ্টেডিয়ামত মহিলা বেডমিণ্টন যুটীয়া শাখাত ভাৰতৰ শ্বাটলাৰ চীন শ্বাটলাৰৰ বিৰুদ্ধে পৰাস্ত হয় অশ্বিনী পোনাপ্পা আৰু তানিশা ক্ৰাষ্টই চীনৰ বিৰুদ্ধে খেলা গ্ৰুপ পৰ্যায়ৰ এখন খেলত 21-11 পোনপটীয়া ছেটত পৰাস্ত হয় 31 জুলাইত পেৰিছ অলিম্পিক গেমছত লাভলীনা বৰগোহাঁই প্ৰি কোৱাৰ্টাৰ ফাইনেল খেল টকিঅ' অলিম্পিকৰ ব্ৰঞ্জৰ পদক বিজয়ী লাভলীনাই বুধবাৰে মুখামুখি হ'ব নৰৱেৰ সুনিভা হফষ্টেডৰ বিৰুদ্ধে বিশ্ব চেম্পিয়ন লাভলীনাক লৈ আশাবাদী দেশবাসী লোকসভাত সদন চলি থকাৰ সময়ত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় ৰাহুল গান্ধী আদানীৰ নাম লোৱাত পুনৰ উত্তাল হৈ পৰে লোকসভাত নীতিৰ বিৰুদ্ধে নাম লোৱাক লৈ জাঙো খাই উঠিল শাসক নামৰ সংকেতৰ ব্যৱস্থা কৰাৰ আহ্বান জনালে ৰাহুল গান্ধীয়ে দিল্লীৰ ৰাজেন্দ্ৰ নগৰস্থিত আই এছ কোচিং চেণ্টাৰ চিল কৰা হৈছে দেওবাৰে দিল্লী পৌৰ নিগম বিভাগে চিল কৰিলে বেআইনীভাৱে বেচমেণ্টত চলোৱা আই এছ কোচিং চেণ্টাৰটো শনিবাৰে এই কোচিং চেণ্টাৰটোত নেৰানেপেৰা বহোৱা বৰষুণৰ ফলত পানী সোমোৱা 3 শিক্ষাৰ্থীয়ে প্ৰাণ হেৰুৱাইছিল এম চি ডি চিল ইলিগেল এনেধৰণে যিহেতু বৰ্তমান তাত চিল কৰি দিয়া হৈছে সকলোবোৰ দিল্লীৰ কেইবাটাও স্থানত বেআইনীভাৱে বেচমেণ্টত চলা 13 কোচিং চেণ্টাৰ চিল কৰা হৈছে দিল্লী পৌৰ নিগম বিভাগে অভিযান চলাই চিল কৰিলে বেআইনীভাৱে বেচমেণ্টত চলা কোচিং চেণ্টাৰ কেইটা দিল্লীৰ কোচিং চেণ্টাৰত হোৱা অঘটনৰ ঘটনা সন্দৰ্ভত বৰ্তমানলৈকে এজন চালকসহ আৰু 5 লোকক গ্ৰেপ্তাৰ কৰা হৈছে সৰ্বমুঠ আৰক্ষীৰ জিম্মাত আছে 7 লোক আৰক্ষীৰ জিম্মাত স্বত্বাধিকাৰী অভিষেক গুপ্তা আৰু আই এছ কোচিং চেণ্টাৰটোৰ সমন্বয়ক দেশবাসী পুৰণি ৰাজেন্দ্ৰ নগৰৰ আই এছ কোচিং চেণ্টাৰৰ দুৰ্ভাগ্যজনক ঘটনাক লৈ আপ চৰকাৰৰ সংসদত তোলা ধোনা দিলে বিজেপি সাংসদ বাসুৰী স্বৰাজে দিল্লী আপ চৰকাৰখন প্ৰচাৰ প্ৰসাৰ আৰু ভ্ৰষ্টাচাৰত মগ্ন বুলি ক'লে বিজেপি সাংসদগৰাকীয়ে দিল্লীৰ হাইনে মাৰ্কেটৰ এখন ৰেষ্টুৰেণ্টত ভয়ংকৰ অগ্নিকাণ্ড দেওবাৰে নিশা বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনাৰ সময়ত ৰেষ্টুৰেণ্টখনত থকা 6 লোক গুৰুতৰভাৱে আহত হয় আহতসকলক অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত উদ্ধাৰ কৰি হাস্পাতালত ভৰ্তি কৰোৱা হয় গুজৰাটৰ নদিয়াদত কৃত্ৰিম বান নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত চহৰখনত সৃষ্টি হৈছে কৃত্ৰিম বান চহৰখনত ক্ৰমাৎ বানৰ জলস্তৰ বৃদ্ধি পোৱাত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে বানপীড়িতসকলৰ মাজত মুম্বাইত এখন সোণৰ গহনালয়ত দোকানত 3 ডকাইতে চলালে লুটপাট হাতত পিষ্টল লৈ মুখত হেলমেট পৰিধান কৰা 3 ডকাইতে সোণৰ গহনালয়খনত লক্ষাধিক টকাৰ গহনা লুটি নিয়াৰ দৃশ্য কেমেৰাত বন্দী হৈছে অধিক উত্তপ্ত হোৱাৰ দিশে মধ্যপ্ৰাচ্যৰ হিজবুল্লাহৰ সক্ৰিয় নেতানাহৰ ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰী জোভ গেলেণ্টে ছিৰিয়া আৰু লেবানন সীমান্তৰ ওচৰৰ শ্ৰামছ চহৰ ভ্ৰমণৰ সময়ত শনিবাৰে ৰকেট আক্ৰমণত শিশু আৰু কিশোৰ কিশোৰীসকলৰ মৃত্যু হোৱাৰ ঘটনাত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে গেলেণ্টে কয় শনিবাৰৰ আক্ৰমণৰ বাবে হিজবুল্লাহ দায়ী আৰু ইয়াৰ মূল্য তেওঁলোকে দিব লাগিব আনহাতে নিজৰ কাৰ্যালয়ৰ পৰা দিয়া এক বিবৃতিত গেলেণ্টে হিজবুল্লাহৰ ওপৰত প্ৰতিশোধ লোৱা বুলি সদৰি কৰিছে আনহাতে সমগ্ৰ ঘটনাৰ লগত কোনো প্ৰকাৰে সম্পৰ্ক নাই হিজবুল্লাহ বুলি এক বিবৃতিযোগেও প্ৰকাশ পাইছে আমেৰিকাৰ ৰাষ্ট্ৰপতি পদক লৈ তুংগত প্ৰতিদ্বন্দ্বিতা বাইডেন যুঁজৰ পৰা আঁতৰি যোৱাৰ পিছত ডনাল্ড ট্ৰাম্পৰ বিৰুদ্ধে যুঁজৰ বাবে সাজু হৈছে কমলা হেৰিছ তৃতীয়বাৰলৈ ভেনিজুৱেলাৰ ৰাষ্ট্ৰপতিৰূপে নিৰ্বাচিত হ'ল নিকোলাছ মাডুৰ সোমবাৰে অনুষ্ঠিত হোৱা ৰাষ্ট্ৰপতি নিৰ্বাচনৰ 44% ভোট লাভ কৰা বিৰোধী দলৰ প্ৰাৰ্থী এডমুণ্ডো গনজালেজক পৰাস্ত কৰি নিকোলাছ মাডুৰোৱে 51% ভোট লাভ কৰে